নমস্কার বন্ধুবান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেল নিকু আৰু প্ৰিয়ংকালৈ। আজি আমাৰ আলনী খাস চেনেলত আপোনালোকৰ বাবে লৈছোঁ এটা ৰেচিপি। ৰেচিপিটোত আমাক লাগিব গাজৰ। গাজৰ মই সৰু সৰু কৰি কাটি লৈছোঁ, তিনিটা গাজৰ আৰু তিনিটা কেপচিকাম লৈছোঁ, এনেধৰণে কাটি লৈছোঁ, আৰু দুটা বিলাহী কাটি লৈছোঁ, আলু দুটা বইল কৰি লৈছোঁ কুকাৰত, এয়া পিঁয়াজ পিচি লৈছোঁ চাৰিটা পিঁয়াজ, চাৰিটা কণী আৰু আদা নহৰু পিচি লৈছোঁ, জলকীয়া জালুক আৰু গৰম মছলা লং ইলাচি পিচি লৈছোঁ, আৰু তিনিটা তেজপাত, আৰু সোৱাদ অনুসৰি লাগিব আমাক নিমখ, হালধি আৰু এচামুচ জিৰা গুড়ি, আৰু ইয়াত ব্যৱহাৰ কৰিম মই মিঠাতেল। ৰেচিপিটো বনাবলৈ আৰম্ভ কৰাৰ আগতে সকলোকে অনুৰোধ কৰিছোঁ আমাৰ নিকু আৰু প্ৰিয়ংকা ইউটিউব চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ডিমকেইটা ভাঙি লওঁ। এতিয়া আমি ইয়াতে অকণমান নিমখ দিম, দি পেলাই ভালদৰে ফেটি লওঁ। দিম এতিয়া মিঠাতেল, এতিয়া আমি কণীখিনি আমলেট বনাই ল'ম। এতিয়া আমলেটটো এটা জোখত পিচ কৰি ল'ম। আমলেটটো ঠিক এনেধৰণে পিচ কৰি ল'লোঁ আৰু অলপ সময়ৰ বাবে ৰাখি দিম। এতিয়া আমি বাকী চব্জিখিনি ভাজি লওঁ, আৰু ইয়াতে দিম এতিয়া মিঠাতেল, আৰু ইয়াতে দিম এতিয়া তেজপাত। পিঁয়াজখিনি এইখিনি ভাজি লওঁ অকণমান। আৰু দিম ইয়াতে আদা নহৰু পেষ্টখিনি। অকণমান কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া দিম জলকীয়া আৰু জালুক পিচি লওঁ। ইয়াতে এতিয়া দি দিছোঁ নিমখ, হালধি আৰু জিৰা গুড়ি। এতিয়া ইয়াতে দিম গাজৰ। গাজৰখিনি দি পেলাই ভালদৰে মছলাখিনিৰ লগত মিহলাই দিছোঁ। আৰু দিম কেপচিকাম। এতিয়া এইখিনি অলপ সময় ভাজি ল'ম। গাজৰ আৰু কেপচিকামখিনি ভালদৰে অলপ সময় ভাজি ল'লোঁ, আৰু ইয়াতে দিম এতিয়া বিলাহী, ভালদৰে মিহলাই দিলোঁ, আৰু এইখিনি অকণমান সিজিবলৈ দিম। বিলাহীখিনি দি অলপ সময় ভাজি ল'লোঁ, আৰু এতিয়া দিম ইয়াতে বইল কৰি লোৱা আলুখিনি দি দিম।
ভালদৰে মিলাই ললো। এতিয়া অকণ সময় ঢাকি দিম। আলুখিনি অকণমান ভাঙি দিলো আৰু এতিয়া ইয়াতে দিম গৰম পানী। প্ৰয়োজন মতে অকণমান পানী দিলো আৰু অকণমান উতলিবলৈ দিম। ইয়াত তৰকাৰীখিনি উতলিবলৈ লৈছে আৰু এতিয়া পিচ কৰি থোৱা আমলেটখিনি ইয়াতে দি দিম। আৰু এইখিনি 10 মিনিটমান উতলিবলৈ দিম। 10 মিনিটমান উতলিলে আৰু আমাৰ এতিয়া আজি ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকেও এনেধৰণে বনাই খাব পাৰে। গাজৰ, কেপচিকাম আৰু কণী আমলে তেনেকৈ দি পেলাই খাবলৈ ভাল লগা হয়। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।